মৰ্নিং চুলিত একদম পুৰা তেল চেল ঘঁহি লৈছোঁ। চাওক তেল চেল নহয় তেল ঘঁহিছোঁ। এই হেৰি নাৰিকল নহয় অ' কি তেল লগাইছিল, অঁ নাৰিকল আৰু পিঁয়াজ তেলটো যে বনাই লৈছিলোঁ মই সেইটোকে ঘঁহি আছোঁ, সেই হৈছে আকৌ বনাব লাগিব। আৰু এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। ইফালে ব্লেংকেট ৰ'দত দি থৈ দিছে, ঠাণ্ডা দিনত চবৰে ঘৰত তেনেকৈ ব্লেংকেট চেংকেট ৰ'দত দি থৈয়ে দিয়ে, হয়নে? আপোনালোকৰ ঘৰতো ৰ'দত দিয়ে চাগে। গতিকে এতিয়া অলপ কাম চাম কৰি লওঁ, অলপ গান শুনি শুনি কাম কৰিম। আজিকালি এটা নতুন অভ্যাস হৈছে গান শুনো ৰাতিপুৱাই, গানটো শুনিলে মনটো ভালে থাকে, গতিকে গান শুনি শুনি অলপমান কাম কৰোঁ, তাৰপিছত লগ পাই আছোঁ দে। মাজে মাজে পিম্পলছ ওলাই থাকে যে, তো ক'লা ক'লা দাগ কিছুমান ৰৈ যায়, কাৰণ পিম্পলছ ওলালে কেতিয়াবা চিকুটি দিয়া হয় ন, তো অকণমান অকণমান ক'লা দাগ থাকি যায়। সেইকাৰণে ঘৰতে আছোঁ যেতিয়া পদিনা লগাই দিছোঁ ক'লা দাগবিলাকত, আৰু পদিনা লগালে পটককৈ গুচি যায় কিন্তু ক'লা দাগ। পা ধুই আজৰি এতিয়া সেই আমাৰ শৰ্মাজীয়ে চাব দেই, মনে মনে দেখাইছে এচক, একদম আৰামত টিভি চাই আছে আৰু এতিয়া ওলাই নাযায় আৰু শৰ্মাজী, পূৰা আৰামত টিভি চাই থাকিব। আৰু মই এতিয়া চশমাযোৰ পিন্ধি লওঁ, চশমাযোৰ আজিকালি নিপিন্ধিলে থাকিবই নোৱাৰা হৈছে, মানে ইমান চকুটোৰ প্ৰব্লেম কৰে। আৰু ডক্টৰো ইয়াতে ওৰাঙতে আহে, ইয়াতে দেখাম বুলি ভাবিছোঁ, কিন্তু ডক্টৰ অহা নাই, ফেব্ৰুৱাৰীতে আহিব বুলি কৈছে। সেইকাৰণে এতিয়া আগৰ চশমাযোৰকে পিন্ধি আছোঁ, অলপ পাৱাৰ বঢ়াব লাগিব চাগে। আৰু এতিয়া মই যাম দোকানত, কিন্তু তাৰ আগতে জেকেটটো পিন্ধি লওঁ, আজি বহুত বেছি মানে ঠাণ্ডা, বহুত বেছি ঠাণ্ডা, গতিকে জেকেটটো পিন্ধিয়ে যাব লাগিব। আৰু তাৰ আগতে আৰু এটা কাম আছে, ৰ'ব কৰি লওঁ, আহক একেলগে কৰোঁ। আহক, আলমাৰীৰ ভিতৰত সোমাই থৈ দিছা, মই এতিয়া সেইটোৱে পিন্ধি পেলাই দোকানত যাওঁ, বহুত ঠাণ্ডা আজি। জেকেটটো মায়ে বোলে আকৌ আলমাৰীত থৈ দিছে, এতিয়া আলমাৰীৰ পৰা ওলাওঁ, ৰ'ব ক'বা এইটো। এই যে জেকেটটো মই বহুত দিন আগতে কিনা, 2 বছৰমান আগতে কিনা, ফেঞ্চিৰ পৰা কিনিছিলোঁ, মোৰ যে বহুত ভাল লাগে। আৰু মায়ে প্ৰথমতে জেকেটটো ভাল পোৱা নাছিলে, এতিয়া আকৌ বোলে ভাল পোৱা হৈ গ'ল জেকেটটো। মই কিন্তু ভালেই পাওঁ জেকেটটো, বহুত ভাল লাগে, আৰু কালাৰটো পিংক, পিংক কালাৰটোতো ছোৱালী মানুহে ভাল পায় ন, গতিকে ভাল লাগে কিবা এটা। আৰু গৰমো আছে জেকেটটো, মজা। আৰু এৰোপ্লেন আহিছে, মই ৰেডি হৈ গ'লোঁ। আৰু এই ঠাণ্ডাত আজি মই চুলিখিনি ধুইছিলোঁ, মানে কালি এঠাইলৈ যাব লাগিব, গতিকে চুলিখিনি ধুই থৈ দিছোঁ। আৰু এতিয়া যাওঁ বোলক দোকানত, নহয় আৰু এটা কাম আছে ঘৰত, সেইটো কৰি লওঁ, তাৰপিছত দোকানত একেলগে যাওঁ বোলক। কাম মানে আমাৰ চৰাইহঁতক খানা দিয়া, ৰাতিপুৱা দেউতাই দিছে, এতিয়া মই অলপমান দিওঁ। আৰু বাহিৰত থকা চৰাইকেইটাকো খানা দিব লাগিব, সিহঁতকো দিওঁ। বাহিৰত পিন্ধা চেণ্ডেলযোৰ বিচাৰি আছোঁ, ৰ'ব ৰ'ব। আহ ঐ পাৰ, আহ আহিছে আৰু এজনী, আহিছে আৰু এজনী, এতিয়া আহি যাব আৰু গোটেইকেইটা, খাই থাকিব মনে মনে, খাই থাক খাই থাক খাই থাক, মজা আছে খাই থাক। বাহিৰত থকা মানে বাহিৰা চৰাইবিলাককো দিওঁ, ইফালে দিওঁ, পাৰৰ ওচৰত নিদিওঁ, নহ'লে পাৰক এটা খাই দিয়ে বাহিৰত, বাহিৰা চৰাইক দিয়া খানাবিলাক, তো দি লওঁ দি লওঁ ন দি লওঁ। আৰু আইঔ ধৰি ধৰি ভিডিঅ' কৰিব বৰ দিগদাৰ। মুড়ি দি দিছোঁ এনেকৈ, বাহিৰৰ চৰাইকেইটা এতিয়া নাহে, মানে বাহিৰা চৰাইকেইটা মই যোৱাৰ পিছত আহি নিজে খাই যাব। আৰু দোকানত আহিলোঁ, এতিয়া দোকানতে বহি বহি পেপাৰ পঢ়ি আছোঁ, মোৰ পেপাৰ দোকানতে বহি পঢ়া হয় বেছিকৈ, যেতিয়া দোকানত থাকোঁ সময়টো মিলি যায়, গতিকে পঢ়ি লওঁ, তাৰপিছত লগ পাই আছোঁ ন। দোকানৰ পৰা কেতিয়াবাই আহিলোঁ, তাৰপিছত আহিলোঁ আকৌ ভাত খালোঁ, আকৌ দোকান গ'লোঁ, ভিডিঅ'টো কণ্টিনিউ কৰা হোৱা নাছিল, অকণমান গাটো বেয়া বেয়া লাগি আছে, এনেকুৱা ঠাণ্ডা বতৰত গাটো বেয়া বেয়া লাগিয়ে থাকে ন। এতিয়া পানী খাই আছোঁ অলপমান, সম্পূৰ্ণ গৰম নহয়, অলপ গৰম। আৰু আমাৰ এই গান বজোৱাটো চাৰ্জত দি থৈ দিছোঁ চব, কালি এইটো কাম মানে কালিৰ এইটো দৰকাৰ হ'ব, কালি এটা কাম আছে, ক'ম কালি ক'ম, আজিৰ ভিডিঅ'টোত নকওঁ। আৰু চাওক জোনাক, জোনাকৰ ৰাতি, আৰু পূৰ্ণিমা অৱশ্যে কালিয়ে হৈ গ'ল, আজি পূৰ্ণিমা নহয়, কিন্তু জোনটো পূৰা ধুনীয়া একদম জোনাক হৈ আছে, আৰু লাইটটো বন্ধ কৰি দেখালে আৰু বেছি ভাল লাগিল হয়, চাওকচোন কি মজা লাগে চাই পেলাই, জোনাক নিশা একদম আকাশখনো কি ধুনীয়া হৈ আছে। আৰু ভিডিঅ'টো আজি ইমানতে শেষ কৰোঁ, মানে অকণমান মোৰ গাটো বেয়া লাগি আছে সেইকাৰণে, আৰু ভিডিঅ'টো আজি ইমান বিশেষ একো দেখুওৱা নহ'ল, এনেই চিম্পল ভিডিঅ' এটা দিলোঁ। যদি চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যদি ফেচবুকত চাই আছে শ্বেয়াৰ কৰি দিব, আৰু যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰি দিব। টাটা, বাই বাই, লাভ ইউ অল, বাই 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 বাই।